নমস্কাৰ আছাম কম্পিটিটিভ একজাম চেনেললৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ নাম কুশল শইকীয়া আৰু এই ভিডিঅ'টোত মই তোমালোকৰ লগত ডিছকাছ কৰিম অসমৰ ৰাষ্ট্ৰীয় উদ্যানসমূহৰ ওপৰত যথেষ্ট এটা ইম্পৰ্টেণ্ট টপিক আমি ইয়াত কুৱেশ্যনসমূহ ডিছকাছ নকৰোঁ বা কুৱেশ্যন এনচাৰ ডিছকাছ নকৰোঁ অসমৰ যিখিনি ৰাষ্ট্ৰীয় উদ্যান আছে বৰ্তমানলৈকে সেইসমূহৰ বিষয়ে ডিটেইলছত আলোচনা কৰিম কোন কোন ঠাইত এই ৰাষ্ট্ৰীয় উদ্যানসমূহ আছে তাৰ লগতে কি কি যোনটো ইয়াত পোৱা যায় বা কি কি কাৰণে ফেমাছ সেইসমূহ ডিছকাছ কৰিম যদি ভিডিঅ'সমূহ ভাল পাব লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিবা যোনে এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ যাতে সুবিধা হয় তাৰ লগতে তুমি যদি আছাম গভমেণ্টৰ একজামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছা তেতিয়াহ'লে আছাম হিষ্ট্ৰিৰ এই অবজেক্টিভ কিতাপখন ল'ব পৰা এইখন এখন ই বুক হয় আৰু এই বুকুখন আঠশ পঞ্চাছটা কুৱেশ্যন কেৱল আছাম হিষ্ট্ৰীয়ে ইনক্লুড কৰা হৈছে একদম প্ৰি হিষ্ট্ৰীৰ পৰা আৰম্ভ কৰিলে মডাৰ্ণ হিষ্ট্ৰি অফ আছামলৈকে ইম্পৰ্টেন্স চাইছে আঠশ পঞ্চাছটা কুৱেশ্যন ইয়াত ইনক্লুড কৰা হৈছে আৰু গোটেই কুৱেশ্যনখিনি ক্ৰন'লজিকেল ৱাইজ সজোৱা হৈছে অৰ্থাৎ প্ৰি হিষ্ট্ৰীৰ পৰা চিৰিয়েলি আহিছে মডাৰ্ণ হিষ্ট্ৰিলৈকে আশা কৰি এই কিতাপখনে তোমালোকক একজামৰ প্ৰিপেৰেশ্যনৰ ক্ষেত্ৰত সহায় কৰিব আহা আমি টপিকখিনি ডিছকাছ কৰোঁ প্ৰথম কাজিৰঙা নেশ্যনেল পাৰ্কৰ ওপৰত ডিছকাছ কৰিলোঁ সকলোৱে জানো আমি কাজিৰঙা নেশ্যনেল পাৰ্ক হৈছে পৃথিৱীৰ ভিতৰতে এনেকুৱা এখন ঠাই য'ত এশিঙীয়া গড় চবতকৈ বেছি পৰিমাণে পোৱা যায় এই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন অসমৰ কেইবাখনো ডিষ্ট্ৰিক্টলৈকে বিয়পি আছে গোলাঘাট কাৰ্বি আংলং নগাঁও ইয়াৰ উপৰিও শোণিতপুৰ আৰু বিশ্বনাথ জিলা এই দুয়োখন জিলাৰ বাউণ্ডৰীলৈকে কাজিৰঙা নেশ্যনেল পাৰ্ক আছে বৰ্তমান সময়ত আমি যদি ডাটা ওপৰত লক্ষ্য কৰোঁ তেতিয়াহ'লে পৃথিৱীত যিমান এশিঙীয়া গড় পোৱা যায় তাৰ তিনিভাগৰ দুই অংশ কেৱল কাজিৰঙা নেশ্যনেল পাৰ্কতেই পোৱা যায় এশিঙীয়া গড় বিশেষকৈ আৰু কোনো কোনো তথ্য মতে যে নাইণ্টি পাৰ্চেণ্ট পৃথিৱীৰ যিবিলাক এশিঙীয়া গড় আছে নাইণ্টি পাৰ্চেণ্ট কেৱল কাজিৰঙা নেশ্যনেল পাৰ্কতে আছে আৰু সেইকাৰণেই যদি টুৰিজিমৰ ফালৰ পৰা চোৱা যায় তেতিয়াহ'লে কাজিৰঙা নেশ্যনেল পাৰ্কক ৰাইন'লেণ্ড নামেৰেও জনা যায় কাজিৰঙা নেশ্যনেল পাৰ্কক গোটেই পৃথিৱীৰ যিটো টুৰিজিম ইণ্ডাষ্ট্ৰী আছে সেই টুৰিজিম ইণ্ডাষ্ট্ৰীৰ ফালৰ পৰা ৰাইনোলেণ্ড বুলি জনা যায় এই কাজিৰঙা নেশ্যনেল পাৰ্কখন ঊনৈছশ পাঁচ চনতেই এজ এ ৰিজাৰ্ভ ফৰেষ্ট অৰ্থাৎ সংৰক্ষিত বনাঞ্চল হিচাপে সংৰক্ষণ কৰি ৰখা হৈছিল আৰু ইয়াৰ ক্ষেত্ৰত বিশেষকৈ সহায় কৰিছিলে মেৰী কাৰ্জন আৰু তেওঁৰ হাজবেণ্ড লৰ্ড কাৰ্জনে ঠিক আছে মেৰী কাৰ্জন আৰু লৰ্ড কাৰ্জনে এই কাজিৰঙাখন যিখন বৰ্তমান নেশ্যনেল পাৰ্ক হ'ল সেইখনক ফৰেষ্ট ৰিজাৰ্ভ হিচাপে সংৰক্ষণ কৰিছিল নেক্সট তাৰপিছত নাইনটিন ছিক্সটি এইট চনত অসম চৰকাৰে কি কৰিলে এখন এক্ট পাছ কৰিলে আছাম নেশ্যনেল পাৰ্ক এক্ট নাইণ্টিন ছিক্সটি এইট আৰু তাৰ জৰিয়তে কাজিৰঙাখনক এজ এ নেশ্যনেল পাৰ্ক বা ৰাষ্ট্ৰীয় উদ্যান হিচাপে ডিক্লেয়াৰ কৰা হৈছিল নাইণ্টিন চেভেণ্টি ফ'ৰ চনতহে চেণ্ট্ৰেল গভমেণ্টে অফিচিয়েলি কাজিৰঙা নেশ্যনেল পাৰ্কক এজ এ নেশ্যনেল পাৰ্ক ষ্টেটাছ দিছিলে কিমান চনত নাইণ্টিন চেভেণ্টি ফ'ৰত এইটো মনত ৰাখিবা কাৰণ কাজিৰঙাখন কেতিয়া নেশ্যনেল পাৰ্ক হিচাপে স্বীকৃতিপ্ৰাপ্ত হৈছিলে নাইণ্টিন চেভেণ্টি ফ'ৰতহে কাজিৰঙাখন এ নেশ্যনেল পাৰ্ক ডিক্লেয়াৰ হৈছিলে তাৰপিছতে নাইণ্টিন এইট্টি ফাইভত ইয়াত যদি চোৱা তেতিয়াহ'লে নাইণ্টিন এইট্টি ফাইভত কাজিৰঙাক ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ইউনেস্কে ডিক্লেয়াৰ কৰিছিলে কিমান চনত নাইণ্টিন এইট্টি ফাইভত এই দুটা চন কাজিৰঙা নেশ্যনেল পাৰ্কৰ কাৰণে ইম্পৰ্টেণ্ট হয় এটা হৈছে নাইণ্টিন ছেভেন্টি ফ'ৰ যিটো চেণ্ট্ৰেল গভমেণ্টে এজ এ নেচনেল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰিছিলে তাৰপিছত ইউনেস্কোৱে এজ এ ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে নাইণ্টিন এইট্টি ফাইভত কিৰঙা নেশ্যনেল পাৰ্কক ডিক্লেয়াৰ কৰিছিলে ঠিক আছে মনত ৰাখিবা তাৰ উপৰিও কাজিৰঙা নেশ্যনেল পাৰ্কক লৈ এটা ফেক্ট মই তোমালোকক কৈ যাওঁ বিভিন্ন তথ্যত প্ৰকাশ পাইছে বিভিন্ন বাতৰি কাকত বা কিতাপতো এই তথ্যটো প্ৰকাশ পাইছে এই ৰাষ্ট্ৰীয় উদ্যানত পাঁচটা এনেকুৱা জন্তু আছে যিকেইটাক একেলগে বিগ ফাইভ বুলি কোৱা হয় ঠিক আছে বিগ ফাইভ যিটো কেৱল কাজিৰঙাতহে পোৱা যায় অৰ্থাৎ পাঁচটা এনেকুৱা ডাঙৰ ডাঙৰ জন্তু আছে যিকেইটা অন্য কোনো ৰাষ্ট্ৰীয় উদ্যানত বা বনাঞ্চলত একেলগে নাথাকে সেইকেইটা হৈছে গড় বাঘ হাতী মহ আৰু হৰিণ এইকেইটাক একেলগে বিগ ফাইভ বুলি কোৱা হয় আৰু এইকেইটা একেলগে কেৱল কাজিৰঙা নেশ্যনেল পাৰ্কতে থাকে আৰু বিশ্বৰ কোনো বনাঞ্চলতে নাথাকে গতিকে কাজিৰঙা নেশ্যনেল পাৰ্কক লৈ পেলাই কেইটামান প্ৰশ্ন আহিব পাৰে যে ইয়াক ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে কেতিয়া ডিক্লেয়াৰ কৰা হৈছিলে নাইণ্টিন এইট্টি ফাইভত ঠিক আছে এইকাৰণে তোমালোকক মই এটা কুৱেশ্যন সুধি যাওঁ তোমালোকে কমেণ্ট কৰিবা যোনে যোনে ইচ্ছা কৰা তেওঁলোকে কমেণ্ট কৰিবা যে নাইণ্টিন এইট্টি ফাইভ যিটো চন আছে সেইটো অসমৰ হিষ্ট্ৰীৰ কাৰণে এটা বহুত ইম্পৰ্টেণ্ট ছন হয় বহুত এটা ইম্পৰ্টেণ্ট বছৰ নাইণ্টিন এইট্টি ফাইভ কোনো ঘটনা ঘটিছিলে তলত পাৰিলে কমেণ্ট কৰি জনাবা মই কুৱেশ্যনটো আকৌ এবাৰ কৰিছোঁ যে নাইণ্টিন এইট্টি ফাইভ ইয়েৰটো আছামৰ হিষ্ট্ৰীৰ এটা উল্লেখনীয় বছৰ কি ঘটনা ঘটিছিলে নাইণ্টিন এইট্টি ফাইভৰ তলত তোমালোকে কমেণ্ট কৰিবা এটা বা দুটা লাইন লিখি দিলেই হ'ল কাৰণ মই ইয়াত কুৱেশ্যন হিচাপে যিহেতু দিয়া নাই ঠিক আছে এই চনটোতেই কাজিৰঙা নেশ্যনেল পাৰ্কক এজ এ ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ইউনেস্ক' ডিক্লেয়াৰ কৰিছিলে তাৰ লগতে দুই নম্বৰটো হৈছে যে কাজিৰঙাখনক নেশ্যনেল পাৰ্ক হিচাপে কেতিয়া ডিক্লেয়াৰ কৰা হৈছিলে নাইণ্টিন চেভেণ্টি ফ'ৰত এই দুটা বছৰ মনত ৰাখিবা ৰিলেটেড টু কাজিৰঙা নেশ্যনেল পাৰ্ক ঠিক আছে নেক্সট ইয়াৰ পিছত চাওঁ দুই নম্বৰখন নেশ্যনেল পাৰ্ক অসমৰ মানছ নেশ্যনেল পাৰ্ক বা অসমীয়া যদি কওঁ মানাহ ৰাষ্ট্ৰীয় উদ্যান মানাহ ৰাষ্ট্ৰীয় উদ্যানখনো ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ডিক্লেয়াৰ কৰা হৈছিলে নাইণ্টিন এইট্টি ফাইভতেই ঠিক আছে নাইণ্টিন এইট্টি ফাইভতেই ইউনেস্কে ৱৰ্ল্ড হেৰিটেজ ছাইট বা বিশ্ব ঐতিহ্য ঠাই হিচাপে মানাছ নেশ্যনেল পাৰ্কখনকো ডিক্লেয়াৰ কৰিছিলে সেই সময়ত অৰ্থাৎ নাইণ্টিন এইট্টি ফাইভত কিন্তু মানাহ ৰাষ্ট্ৰীয় উদ্যানখন ৰাষ্ট্ৰীয় উদ্যানৰ মৰ্যাদা পোৱা নাছিলে পিছত নাইণ্টিন নাইনটিতহে এই কেইখনমান ৰিজাৰ্ভ ফৰেষ্ট একেলগ কৰি পেলাই নামখিনি যদি কৈ দিওঁ কাহিটামা ককিলাবাৰী পানবাৰী এইকেইখন ৰিজাৰ্ভ ফৰেষ্ট বা সংৰক্ষিত অঞ্চল একেলগ কৰি পেলাই মানাহ ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰিছিল কিমান চনত নাইনটিন নাইনটিত ঠিক আছে এই মানাহ ৰাষ্ট্ৰীয় উদ্যানখন বিশেষকৈ অসমৰ চিৰাং আৰু বাক্সা এই দুয়োখন জিলালৈকে আছে আৰু এই মানাহ ৰাষ্ট্ৰীয় উদ্যানখন জেনেৰেলী বি টি আৰ ৰিজনত আছে অৰ্থাৎ বড়োলেণ্ড টেৰিটৰিয়েল ৰিজনত আছে এই ৰাষ্ট্ৰীয় উদ্যানখনত বিশেষকৈ অন্য জীৱ জন্তুৰ লগতে ৱাটাৰ বাফেল্ডো বেছিকৈ দেখা যায় ৱাটাৰ বাফেলৰ কাৰণে এই ৰাষ্ট্ৰীয় উদ্যানখন ফেমাছ তাৰপিছত তিনি নম্বৰখন ৰাষ্ট্ৰীয় উদ্যান হৈছে ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্কখন অসমৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া ডিষ্ট্ৰিক্টত আছে প্ৰথমতে ডিব্ৰু ৰিজাৰ্ভ ফৰেষ্ট বুলি আছিলে ওঠৰশ নব্বৈ চনত ডিব্ৰু ৰিজাৰ্ভ ফৰেষ্ট বুলি এইখনক ডিক্লেয়াৰ কৰা হৈছিলে তাৰপিছত নাইণ্টিন নাইণ্টি নাইনত অৰ্থাৎ ঊনৈছশ নিৰান্নব্বৈ চনত এজ এ নেশ্যনেল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰা হয় ডিব্ৰু চৈখুৱাক লৈ বহুতো কুৱেশ্যন এৰাই যাব পাৰে আমি পিছফালে ডিছকাছ কৰি আছোঁ তাক লৈ যে এই যিখন নেশ্যনেল পাৰ্ক আছে এই ৰাষ্ট্ৰীয় উদ্যানখনত অসমৰ যি জাতীয় পক্ষী দেওহাঁহ বা ইংৰাজী যদি কোৱা হোৱাইট উইংগ উড ডাক এইটো পোৱা যায় গতিকে প্ৰশ্ন এনেকুৱা ধৰণৰ আহিব পাৰে যে অসমৰ জাতীয় পক্ষী দেওহাঁহ বা হোৱাইট উইং উড ডাক কোনখন ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায় ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক বা ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায় তাৰ উপৰিও যে বনৰীয়া ঘোঁৰা কোনখন ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায় অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত বনৰীয়া ঘোঁৰা পোৱা যায় মনত ৰাখিবা যে পৃথিৱীৰ কোনো ৰাষ্ট্ৰীয় উদ্যান বা বনাঞ্চলতেই এনেধৰণৰ বনৰীয়া ঘোঁৰাসমূহ পোৱা নাযায় ডিব্ৰু চৈখোৱা হৈছে একমাত্ৰ বনাঞ্চল য'ত বন ঘৰচীয়া ঘোঁৰা বা বনৰীয়া ঘোঁৰা পোৱা যায় এই ডিব্ৰু চৈখোৱাত পোৱা যিবিলাক ঘোঁৰা আছে সেইবিলাকক বন ঘৰচীয়া ঘোঁৰা বুলিও কোৱা হয় কাৰণ এইবিলাক প্ৰথমতে ঘৰচীয়া আছিলে পিছত বিভিন্ন কাৰণত বনৰীয়া হৈ গ'ল সেইকাৰণে এই ৰাষ্ট্ৰীয় উদ্যানত পোৱা ঘোঁৰাবিলাকক বনঘৰচীয়া ঘোঁৰা বুলিও কোৱা হয় বিভিন্ন তথ্যমতে ব্ৰিটিছসকলে এনেধৰণৰ ঘোঁৰা লৈ আহিছিলে ৱৰ্ল্ড ৱাৰ টুত এই ঘোঁৰাসমূহ ব্যৱহাৰ কৰিছিলে কিন্তু পাঁচশ ঘোঁৰা তেওঁলোকে ইয়াতে এৰি থৈ গ'ল পিছত ইয়াৰ সংখ্যা কমি গ'ল বিভিন্ন ধৰণৰ প্ৰাকৃতিক দুৰ্যোগ বা মানুহেও কেইবাটাও ঘোঁৰা মাৰিলে এনেকৈ কেই কেইটামান ঘোঁৰা মুঠতে থাকিলে যিকেইটা পিছত বনৰীয়া হৈ গ'ল আৰু সেইকাৰণে এনেধৰণৰ ঘোঁৰাবিলাকক সাধাৰণতে বনঘৰচীয়া ঘোঁৰা বুলি জনা যায় তাৰপিছত আমি চাওঁ চাৰি নম্বৰখন নেশ্যনেল পাৰ্ক ৰাজীৱ গান্ধী ওৰাং নেশ্যনেল পাৰ্ক প্ৰথমতে এইখন ৱাইল্ড লাইফ চেংচুৰি আছিলে পিছত ৰাজীৱ গান্ধী ৱাইল্ড লাইফ চেংচুৰি কৰিলে আৰু নাইণ্টিন নাইণ্টি নাইনত পিছত নাইণ্টিন নাইণ্টি নাইনত এজ এ নেশ্যনেল পাৰ্ক ডিক্লেয়াৰ কৰা হ'ল আৰু নাম হৈ গ'ল ৰাজীৱ গান্ধী ওৰাং নেশ্যনেল পাৰ্ক এইখন সাধাৰণতে দৰং আৰু শোণিতপুৰ ডিষ্ট্ৰিক্টত আছে অসমৰ দৰং আৰু শোণিতপুৰ এই দুয়োখন ডিষ্ট্ৰিক্টলৈকে ৰাজীৱ গান্ধী ওৰাং নেশ্যনেল পাৰ্কখন দেখা যায় তাৰ উপৰিও এইটো এটা ইম্পৰ্টেণ্ট হয় যে ওৰাং ৰাষ্ট্ৰীয় উদ্যানখনক মিনি কাজিৰঙা বুলিও জনা যায় কাৰণ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ নিচিনাই যিবিলাক ঘাঁহ বননি আছে সেইসমূহ এই ওৰাং ৰাষ্ট্ৰীয় উদ্যানটো দেখা যায় সেইকাৰণে ইয়াক মিনি কাজিৰঙা বুলি কোৱা হয় এইটো কথা মনত ৰাখিবা যে হুইচ নেশ্যনেল পাৰ্ক ইজ নৌন এজ মিনি কাজিৰঙা এনচৰ ইজ ওৰাং নেশ্যনেল পাৰ্কৰ ৰাজীৱ গান্ধী ওৰাং নেশ্যনেল পাৰ্ক তাৰপিছত আহিলে নামেৰি নেশ্যনেল পাৰ্ক নামেৰি নেশ্যনেল পাৰ্কখন সাধাৰণতে শোণিতপুৰ ডিষ্ট্ৰিক্টত আছে অসমৰ শোণিতপুৰ ডিষ্ট্ৰিক্টত এই নামেৰি ৰাষ্ট্ৰীয় উদ্যানখন আছে আৰু এইখন নাইণ্টিন নাইণ্টি এইট নাইনটিন নাইনটি এইট চনত ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল মনত ৰাখিবা নামেৰি ৰাষ্ট্ৰীয় উদ্যানখন কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতিপ্ৰাপ্ত হৈছিল নাইণ্টিন নাইণ্টি এইটত প্ৰথমতে ইয়াৰ এবছৰমানৰ আগতেই এইখনক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰিছিলে যদিও অফিচিয়েলি ডিক্লেয়াৰ হৈছে নাইণ্টিন নাইণ্টি এইটত ঠিক আছে নেক্সট ইয়াৰ পিছত ছয় নম্বৰখন নেশ্যনেল পাৰ্ক যিখন ৰিচেণ্টলি এনাউন্স হৈছে ৰায়মনা নেশ্যনেল পাৰ্ক ৰায়মনা নেশ্যনেল পাৰ্ক বা ৰায়মনা ৰাষ্ট্ৰীয় উদ্যানখন অসমৰ কোকৰাঝাৰ ডিষ্ট্ৰিক্টত আছে কোকৰাঝাৰ ডিষ্ট্ৰিক্ট আকৌ বি টি আৰ অঞ্চলত পৰে বড়ো টেৰিটৰিয়েল ৰিজনত কোকৰাঝাৰ ডিষ্ট্ৰিক্টখন আছে চ' অসমৰ কোকৰাঝাৰ ডিষ্ট্ৰিক্টত এই ৰায়মনা নেশ্যনেল পাৰ্কখন আছে বিশেষকৈ গোসাঁইগাঁও ছাব চাব ডিভিজন এই চাব ডিভিজনৰ কথাটো ইমানকৈ নাহে বিশেষকৈ কোনখন ডিষ্ট্ৰিকত আছে সেইটো আহিব পাৰে কোকৰাঝাৰ ডিষ্ট্ৰিক্ট কেতিয়া এইখন ডিক্লেয়াৰ কৰা হৈছিলে পাঁচ জুন দুহেজাৰ একৈছ চনত হিমন্ত বিশ্ব শৰ্মাদেৱে পাঁচ জুন দুহেজাৰ একৈছ অৰ্থাৎ বিশ্ব পৰিৱেশ দিৱসৰ দিনা ৰায়মনা ফৰেষ্ট ৰিজাৰ্ভক এজ এ নেশ্যনেল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰিছিলে অফিচিয়েলি আৰু এইখন কিহৰ কাৰণে বিখ্যাত ৰায়মনা নেশ্যনেল পাৰ্কখন গ'ল্ডেন লংগুৰৰ কাৰণে বিখ্যাত এটা কথা মন কৰিবা যে যদি তোমাক সোধে যে গ'ল্ডেন লংগুৰ পোৱা ৰাষ্ট্ৰীয় উদ্যানখন কি হয় অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত গ'ল্ডেন লংগুৰ পোৱা যায় তেতিয়াহ'লে ৰায়মনা নেশ্যনেল পাৰ্ক হ'ব কুৱেশ্যনটোত যদি নেশ্যনেল পাৰ্ক বা ৰাষ্ট্ৰীয় উদ্যান বুলি সোধে তেতিয়া হ'ব ৰায়মনা নেশ্যনেল পাৰ্ক আৰু যদি ৱাইল্ড লাইফ চেংচুৰি বুলি সোধে তেতিয়াহ'লে চক্ৰশিলা অভয়াৰণ্য বা চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৰি হ'ব এই ডিফাৰেঞ্চটো মন কৰিবা যে কোনখন নেশ্যনেল পাৰ্কত গ'ল্ডেন লংগুৰ পোৱা যায় তেতিয়াহ'লে ৰায়মনা নেশ্যনেল পাৰ্ক আৰু যদি সোধে যে কোনখন অভয়াৰণ্যত গ'ল্ডেন লংগুৰ পোৱা যায় তেতিয়াহ'লে হ'ব চক্ৰশিলা অভাৰণ্য বা চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৰি অ'কে ত' আমি লাষ্টত চাওঁ ট'টেল নেশ্যনেল পাৰ্ক অসমত এতিয়ালৈকে কিমানখন আছে টু থাউজেণ্ড টুৱেণ্টি ওৱান মনত ৰাখিবা টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ জুন মাহলৈকে বৰ্তমান সময়ত ছখন ৰাষ্ট্ৰীয় উদ্যান অসমত আছে প্ৰথমখন হৈছে কাজিৰঙা নেশ্যনেল পাৰ্ক দ্বিতীয়খন হৈছে মানাছ নেশ্যনেল পাৰ্ক বা মানাহ ৰাষ্ট্ৰীয় উদ্যান তিনি নম্বৰখন হৈছে ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক চাৰি নম্বৰখন হৈছে ওৰাং নেশ্যনেল পাৰ্ক বা ৰাজীৱ গান্ধী ওৰাং নেশ্যনেল পাৰ্ক পাঁচ নম্বৰখন হৈছে নামিৰ নেশ্যনেল পাৰ্ক এণ্ড ৰিচেণ্টলি ছয় নম্বৰখন নেশ্যনেল পাৰ্ক সংলগ্ন হৈছে এইখন হৈছে ৰায়মনা নেশ্যনেল পাৰ্ক ইয়াৰ পিছত আৰু সাত নম্বৰখন অহাৰ চান্স যে হয়তো সোনকালেই সাত নম্বৰখন ঘোষণা কৰিব যিহেতু অফিচিয়েলি ডিক্লেয়াৰ হোৱা নাই দিহিং পাটকাই অভয়াৰণ্য হৈ আছে বৰ্তমানলৈকে ৰাষ্ট্ৰীয় উদ্যান হিচাপে অফিচিয়েলি ডিক্লেয়াৰ হোৱা নাই গতিকে বৰ্তমানলৈকে ছখনেই ৰাষ্ট্ৰীয় উদ্যান আছে অতি সোনকালে হয়তো দিহিং পাটকা অভয়াৰণ্যখন ৰাষ্ট্ৰীয় উদ্যানৰ মৰ্যদা পাব কিন্তু অফিচিয়েলি বৰ্তমানলৈকে ঘোষণা হোৱা নাই ঠিক আছে কোনোবা হয়তো মিটিঙত এনাউন্স কৰি দিয়া হৈছিলে আপগ্ৰেড কৰিম বুলি তেওঁলোকে কৈছিলে কিন্তু বৰ্তমানলৈকে আপগ্ৰেড হোৱা নাই অনলাইন বা উইকিপেডিয়াত যদি ছাৰ্চ কৰে তেতিয়াহ'লে পাই যাবা ডিক্লেয়াৰ অলৰেডি হ'ল বুলি কিন্তু অফিচিয়েলি এতিয়ালৈকে ডিক্লেয়াৰ হোৱা নাই ঠিক আছে আজি আমি অসমৰ ৰাষ্ট্ৰীয় উদ্যানসমূহৰ ওপৰত ডিছকাছ কৰিলোঁ যদি ভিডিঅ'টো ভাল পাইছে লগৰ বন্ধু বান্ধৱীৰ সৈতে যোনে একজামৰ কোৱালিফিকেশ্যন কৰিছে তেওঁলোকৰ সৈতে শ্বেয়াৰ কৰিব আৰু যদি চেনেলটোলৈ প্ৰথমবাৰৰ কাৰণে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা এই ভিডিঅ'টো দি মানে আমি পুনৰ লগ পাম ধন্যবাদ